লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। আজি পুৱা প্ৰায় 5:30 বজাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাসভৱনৰ ওপৰত উৰি আছিল এখন ৰহস্যজনক ড্ৰোন। কোনে কি কাৰণত এই ড্ৰোন উৰুৱাইছিল এই বিষয়ে কোনো তথ্য লাভ কৰা হোৱা নাই। জানিব পৰা মতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰাপত্তাৰ দায়িত্বত থকা বিশেষ সুৰক্ষা গোটৰ বিষয়াসকলে পুৱা এই ড্ৰোনখন দেখা পাইছিল। লগে লগে তেওঁলোকে দিল্লী আৰক্ষীক খবৰ দিয়ে। খবৰ পোৱাৰ পাছতে আৰক্ষী আহি ঘটনাস্থলীত উপস্থিত হয় আৰু ৰহস্যময় ড্ৰোনখন ট্ৰেক কৰাৰ চেষ্টা কৰে। এই পৰ্যন্ত ড্ৰোনখনৰ কোনো সন্ধান লাভ কৰা নাই। উল্লেখ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাসগৃহটোৰ নাম হৈছে পঞ্চৱতী। প্ৰধানমন্ত্ৰীৰ বাসভৱন ন ফ্লাইং জ'নৰ অন্তৰ্গত। প্ৰধানমন্ত্ৰীৰ বাসভৱনৰ ওপৰেৰে কোনো বিমান উৰিব নোৱাৰে, ঠিক তেনেদৰে কোনো ড্ৰোন উৰাব নোৱাৰি। দিল্লী আৰক্ষীয়ে জনাইছে প্ৰধানমন্ত্ৰী মোদীৰ বাসভৱনৰ ওপৰত এটা ৰহস্যজনক উৰণীয়া বস্তু দেখা গৈছে। চাৰিওফালে তালাচী চলাই যদিও ড্ৰোনখনৰ কোনো তথ্য পোৱা হোৱা নাই। এয়াৰ ট্ৰেফিক কণ্ট্ৰলক এই বিষয়ে অৱগত কৰা হৈছে। তেওঁলোকেও কোনো উৰণীয়া বস্তুৰ সন্ধান বৰ্তমানলৈকে পোৱা নাই বুলি জানিবলৈ দিয়ে।